পত্নীয়ে স্বামী দেৱক অৰে শুনছিনে মই গা ধুবা যাওঁ হে দোস্ত কেনেকুৱা চবে ভালে আছে চাগে আজি সকলোকে বিশ্বকৰ্মা পূজাৰ হাৰ্দিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই কেলে সদায় জমনি গানে লৈ আহোঁ আপোনালোকে মোক পাগল বুলি ভাবিছে চাগে কিন্তু মই সদায় মন ফূৰ্তি কৰি থাকিব মন যায় সেইকাৰণে এনেকুৱা মানে ফূৰ্তি কৰাবিলাকৰ পৰা মই দূৰত থাকিব নোৱাৰোঁ আহক আমি চাওঁ উপভোগ কৰোঁ পত্নীয়ে স্বামী দেৱক অৰে শুনছিনে মই গা ধুবা যাওঁ আপুনি মেখলাখন লৈ আহিব গা ধুম বুলি তাই পালে পানীৰ ঘাটে তাৰপিছত তাই ঠিক কৰিছে নেই আজি ইমান ঠাণ্ডা গা ধুবি গা ধুম বুলি তাই ঘৰত গুচি যায় চ' দোস্ত মই এনেকুৱাই আপোনালোকক হাঁহিৰ খোৰাক লৈ আহি থাকিম চ' আপোনালোকে যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনো দবাই ল'ব আজি ভিডিঅ'টো ইমান আছিলে লগ পাম অন্য এটা ভিডিঅ'ত জয় হিন্দ দোস্ত